ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আহিছোঁ জগন্নাথ মন্দিৰত। মই অন্য এটা ব্লগত আপোনালোকক জগন্নাথ মন্দিৰৰ সবিশেষ দেখাইছিলোঁ। আজি ইয়াত আছে অখণ্ড মহানাম। মই ইয়াত আপোনালোকক দেখাম। আৰু এয়া বছৰি হয়, যোৱাবাৰ কৰোণাৰ কাৰণে ইয়াত এভাগ অনুষ্ঠিত নহ'ল, এবাৰ আহি গৈছে। আমি বৰষুণত তিতিবলৈ হৈও আহিছোঁ, আৰু আমাৰ লগত আহিছে কোন কোন মই দেখাই আছোঁ। আহিছে আমাৰ বৌ, আহিছে আকুল নিকু,
কি দেখাব পাৰিলো নাজানো, আৰু গেটখন মই যোৱাবাৰ দেখাইছিলোঁ, গেটখন বনাই আছিলে, এতিয়া সম্পূৰ্ণ কৰি দিলে। ইয়াৰ হৈছে জগন্নাথ মন্দিৰ ডিঙৰ, আৰু ইয়াত আছে অখণ্ড মহানাম, এইভাগ নাম বাৰু কোনো সামৰণি নাই, পাঁচদিন চলে।